প্ৰথম কথাটো হ'ল আজমলক ভোট দিয়া মানুহ কংগ্ৰেছক ভোট দিয়া মানুহ একেখিনিয়ে। যদি মিত্ৰতা তেওঁলোকে নকৰে পাব্লিকখিনিয়েও নিজেই মিত্ৰতাটো কৰি পেলায় যে এইবাৰ ইয়াত তাক দিম তাতে তাক দিম। গতিকে সেইটো মিত্ৰতা এটা নেচাৰেল মিত্ৰতা, ইয়াত আৰু প্ৰশ্ন সুধি লাভ নাই। কিহৰ কাৰণে আপোনালোকে চাব যি চেণ্টাৰত আজমলে ভোট পাব তাত কংগ্ৰেছে নাপায়, য'ত কংগ্ৰেছে পাব তাত আজমলে নাপায়, ভোটাৰখিনিতো একেখিনি। The one and only Arijit Singh Concert for Harmony live from ACS Stadium Barshapara Guwahati on the 16th of December 2023 7 PM onwards. Tickets available on BookMyShow. Offline tickets available at NewsLife Building, City Center, Nehru Stadium, Sarusujai Stadium Entrance Gate and Barshapara Stadium.